চৰকাৰী মাদ্ৰাছা বন্ধৰ পিছত এইবাৰ চৰকাৰৰ টাৰ্গেট ব্যক্তিগত মাদ্ৰাছা অসমত চৰকাৰী মাদ্ৰাছাসমূহ বন্ধ কৰাৰ পিছত এতিয়া ব্যক্তিগত মাদ্ৰাছাসমূহ বন্ধ কৰাৰ বাবে পদক্ষেপ গ্ৰহণ কৰিছে চৰকাৰে অসমত বন্ধ হ'ব এহেজাৰ ব্যক্তিগত খণ্ডৰ মাদ্ৰাছা এই তাৎপৰ্যপূৰ্ণ মন্তব্য মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বৰ্তমান অসমত চলি আছে প্ৰায় তিনি হাজাৰখন ব্যক্তিগত মাদ্ৰাছা এহেজাৰ ব্যক্তিগত মাদ্ৰাছা বন্ধ হ'লে তিনি হাজাৰৰ পৰা দুই হাজাৰলৈ হ্ৰাস পাব ব্যক্তিগত খণ্ডৰ মাদ্ৰাছা শিক্ষা বিভাগ আৰু অসম আৰক্ষীয়ে মিলি বন্ধ কৰিব ব্যক্তিগত মাদ্ৰাছা নামমাত্ৰ চলাই থকা আৰু বুনিয়াদী শিক্ষা দিব নোৱাৰা মাদ্ৰাছাসমূহ বন্ধ হ'ব বুলি তাৎপৰ্যপূৰ্ণ মন্তব্য মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ মাদ্ৰাছাছ আৰ প্ৰটেক্টেড বাই কনষ্টিটিউচন অব ইণ্ডিয়া দেট উই কেনট মাইনৰিটি ৰান ইনষ্টিটিউট বিকজ দে আৰ একজেমটেড ইভেণ্ট ফ্ৰম আৰ টি ই এন অল But having said that, Assam Police and Education Department is working together and probably will be able to reduce one thousand private madrasa in days to come. From three thousand, we'll bring it down to two thousand. We are in negotiation with the uh, madrasas organization that look you are not providing basic infrastructure, you should not run it. জ্যেষ্ঠ সাংবাদিক তপন তালুকদাৰৰ সৈতে সংযুক্ত গুৰুত্বপূৰ্ণ সিদ্ধান্ত ৰাজ্য চৰকাৰৰ চৰকাৰী মাদ্ৰাছা বন্ধৰ পিছত এইবাৰ ব্যক্তিগত মাদ্ৰাছা বন্ধ কৰাৰ ঘোষণা কৰিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই অজয়ন্ত এইটো এটা খুব গুৰুত্বপূৰ্ণ ঘোষণা মুখ্যমন্ত্ৰীৰ নৱবৰ্ষৰ প্ৰথম দিনটোতে কাৰণ হিমন্ত বিশ্ব শৰ্মাই যেতিয়া চৰকাৰলৈ আহিছিল মুখ্যমন্ত্ৰীৰূপে শপত গ্ৰহণ কৰিছিল তাৰপিছতে তেওঁ মাদ্ৰাছাৰ বিৰুদ্ধে কঠোৰ স্থিতি গ্ৰহণ কৰিছিল বিশেষকৈ বিগত সময়ত আমি যদি চাওঁ অসমত যিখিনি জেহাদী কাৰ্যকলাপ ধৰা পৰিছে তাত অধিকাংশ ধৃত যিখিনি জেহাদী তেওঁলোকৰ মাদ্ৰাছাৰ সৈতে সংযোগ পোৱা গৈছে আৰু অধিকাংশ লোকেই মাদ্ৰাছাত ইমামৰূপে মছজিদত ইমাম ৰূপে বা মাজ মাদ্ৰাছাত শিক্ষক ৰূপে কৰ্মৰত আছিল আৰু তেওঁলোকে প্ৰত্যক্ষ বা পৰোক্ষভাৱে জিহাদী কাৰ্যকলাপক উদগনি জনাইছিল তেওঁলোকক সহায় সহযোগ কৰিছিল সকলো ধৰণৰ ব্যৱস্থা তেওঁলোকে কৰি দিছিল আৰু মাদ্ৰাছাৰ অজুহাতত মাদ্ৰাছাৰ নামত ছদ্মবেশ এটা লৈ তেওঁলোকে জিহাদী কাৰ্যকলাপ কৰি থাকিবলৈ সুবিধা হৈছিল কাৰণ শিক্ষা প্ৰতিষ্ঠান এখনত আপোনাৰ সহজতে কোনো ধৰণৰ সন্দেহ নাহে গতিকে এই মাদ্ৰাছাৰ আঁৰত জেহাদী কাৰ্যকলাপ চলি আছিল আৰু বিগত সময়ত আমি যদি চাওঁ বাৰশ একাশীখন চৰকাৰী মাদ্ৰাছা বন্ধ কৰা হৈছে চৰকাৰী সকলো মাদ্ৰাছা অসমত এতিয়া এখনো চৰকাৰী মাদ্ৰাছা নাই সকলো মাদ্ৰাছা এতিয়া নিয়মীয়া যি বিদ্যালয় সেই বিদ্যালয়লৈ ৰূপান্তৰ কৰা হৈছে চৰকাৰী চৰকাৰী ধনত চৰকাৰী সুবিধাত মাদ্ৰাছাৰ নামত জেহাদী কাৰ্যকলাপ চলি থাকিব এই কথা চৰকাৰৰ এইটো কঠোৰ স্থিতি আছিল মাদ্ৰাছাবোৰ বন্ধ হ'ব লাগে মাদ্ৰাছাৰ পৰা চলি থকা জেহাদী কাৰ্যকলাপক যি প্ৰশ্ৰয় দি থকা হৈছিল সেয়া বন্ধ হ'ব লাগে ইয়াৰ লগে লগে যিখিনি ব্যক্তিগত খণ্ডৰ মাদ্ৰাছা আছে চৰকাৰে ডাইৰেক্টলি এই ব্যক্তিগত খণ্ডৰ মাদ্ৰাছাবোৰ বন্ধ কৰি দিব নোৱাৰে বা তেওঁলোকক চৰকাৰী বিদ্যালয়ৰ লগত চামিল কৰিব নোৱাৰে কাৰণ কনষ্টিটিউচনে সংখ্যালঘুসকলৰ কাৰণে এনেধৰণৰ বিদ্যালয়ৰ সুবিধা দিয়া আছে কিন্তু কথা হৈছে চৰকাৰে এই কামটো এতিয়া কেনেকৈ কৰিব এটা কথা মুখ্যমন্ত্ৰীয়ে কৈছে যে কিছুমান যিবিলাক ব্যক্তিগত মাদ্ৰাছা আছে তাৰে অধিকাংশই শিক্ষাৰ নামত অন্য ধৰণৰ কাম কাজ হয়তো কৰি আছে মুখ্যমন্ত্ৰীয়ে ডাইৰেক্টলি এই কথাটো কোৱা নাই কিন্তু তেওঁলোকে শিক্ষাৰ নামত নামমাত্ৰ শিক্ষাৰ নামত মাদ্ৰাছা একোখন চলাই ৰাখিছে হয়তো মাদ্ৰাছাখনৰ নামত হয়তো তাৰ বিভিন্ন ধৰণৰ অসামাজিক কাম কাজ বা ৰাষ্ট্ৰ বিৰোধী কাম কাজ হৈ থাকিব পাৰে ইয়াৰ এই সন্দেহ নুই কৰিব নোৱাৰি গতিকে মাদ্ৰাছাৰ যিটো কনচেপ্ট সেই কনচেপ্টটো আহ লাহে লাহে ইয়াৰ প্ৰভাৱটো কমাই আনিবলৈ আৰু যিখিনি সংখ্যালঘু আহ বা মুছলমান যিখিনি ছাত্ৰ ছাত্ৰী আছে আহ ল'ৰা ছোৱালী আছে সিহঁতে যাতে মেইন মূল সুতিৰ শিক্ষা জীৱনৰ কাৰণে প্ৰয়োজনীয় যিবোৰ শিক্ষা মুখ্যমন্ত্ৰীয়ে বাৰম্বাৰ কৈ আহিছে মাদ্ৰাছা গৈ জিহাদী হোৱাতকৈ বা চৰি মাদ্ৰাছাকৈ নিম্নমানৰ এটা এডুকেশ্যন লোৱাতকৈ বা কেৱল ধৰ্মীয় এডুকেশ্যন এটা লোৱাতকৈ যদি এজন ছাত্ৰই বা এগৰাকী ছাত্ৰীয়ে ডক্টৰ ইঞ্জিনিয়াৰ বা প্ৰফেচাৰ হোৱাৰ কাৰণে শিক্ষা গ্ৰহণ কৰায় সেইটোৱে হৈছে মানুহৰ শিক্ষাৰ প্ৰধান উদ্দেশ্য গতিকে মাদ্ৰাছা শিক্ষাৰ পৰা যিটো সাধাৰণভাৱে যি ধৰণৰ ফলাফল ইছলাম ধৰ্মীয় ল'ৰা ছোৱালীসকলে পাব লাগিছিলে সেই ধৰণৰ ফলাফল সেই ধৰণৰ উত্তৰণ ইছলাম ধৰ্মীয় ল'ৰা ছোৱালীৰ দেখা হোৱা নাই আৰু লগতে মাদ্ৰাছাৰ আলম লৈ একাংশ মাদ্ৰাছাৰ শিক্ষকে বা একাংশ মাদ্ৰাছাৰ পৰা জিহাদী কাৰ্যকলাপ বা অসামাজিক কাৰ্যকলাপ বা ধৰ্মীয় গোৰামীৰ পাঠদান দি থকা হৈছে গতিকে এই প্ৰচেছটো বন্ধ কৰিবলৈ মুখ্যমন্ত্ৰীয়ে তেওঁ শপত গ্ৰহণ কৰাৰ পিছতেই কঠোৰ স্থিতি গ্ৰহণ কৰিছিল চৰকাৰী বিদ্যালয় মাদ্ৰাছা বাৰশ একাশীখন চামিল কৰা হ'ল নিয়মীয়া যিবোৰ বিদ্যালয়ৰ সৈতে লগতে অসম চৰকাৰৰ যি মাদ্ৰাছা ব'ৰ্ড আছিল সেই বোৰ্ড চেবাৰ সৈতে সংলগ্ন কৰি দিয়া হ'ল এতিয়া সেই মাদ্ৰাছাত পঢ়ি থকা প্ৰায় এক লাখ বিছ ত্ৰিছ হাজাৰ ছাত্ৰ ছাত্ৰী নিয়মীয়া স্কুলত পঢ়িব অন্য ছাত্ৰ ছাত্ৰীয়ে যি ধৰণৰ শিক্ষা গ্ৰহণ কৰিছে

এহেজাৰ বিদ্যালয়ক টাৰ্গেট কৰা হৈছে বা এটা লক্ষ্য নিৰ্ধাৰণ কৰা হৈছে প্ৰাথমিক প্ৰিলিমিনাৰী অলপ গোটাই লোৱা হৈছে যে কোনবোৰ ব্যক্তিগত মাদ্ৰাছাই শিক্ষা শিক্ষাৰ নামত ছাত্ৰ ছাত্ৰীক বুনিয়াদী যিখিনি শিক্ষা দিব লাগে সেই শিক্ষা খিনিও দিয়া নাই গতিকে যদিহে আপুনি বুনিয়াদী শিক্ষা খিনিও দিব নোৱাৰে তেতিয়াহলে মাদ্ৰাছাখন চলাই থকাৰ কি অৰ্থ আছে বা এনেকুৱা এটা নেকি যিহেতু আপুনি শিক্ষাই শিক্ষাদানেই কৰা নাই কেনে অৱস্থাত মাদ্ৰাছাখন চলাই থকাৰ অৰ্থ কি বা কিবা বেলেগ উদ্দেশ্যতে মাদ্ৰাছাখন চলি আছে নেকি যিহেতু আমি যদি চাও যে আহ বিগত সময়ত অসমত মডিউল উৎখাত কৰা হৈছিল আৰু সেই মডিউলসমূহৰ সৈতে কিন্তু মাদ্ৰাছাৰ ওতঃপ্ৰোত সম্পৰ্ক আছিল মাদ্ৰাছাৰ শিক্ষক হিচাপে থাকি এই জেহাদীৰ কাৰ্যকলাপ চলাই গৈছিল আৰু জেহাদীৰ কাৰ্যকলাপ এনেদৰে শিপাই গৈছিল ৰাজ্যৰ চুকে কোণে আৰু এই মাদ্ৰাছাসমূহে তাৰ অন্যতম কেন্দ্ৰ আছিল যি মাদ্ৰাছা বুলডোজাৰ লগাই চৰকাৰে ভাঙি পেলোৱা পৰিলক্ষিত হৈছিল তপন ধন্যবাদ জ্ঞাপন কৰিছো আপোনাক আৰু সেইবাবে এইবাৰ চৰকাৰী মাদ্ৰাছা বন্ধ হোৱাৰ পিছত ব্যক্তিগত খণ্ড এহেজাৰ মাদ্ৰাছা বন্ধ কৰাৰ সিদ্ধান্তৰ কথা ঘোষণা কৰিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই হাতী মানুহৰ সংঘাতে তীব্ৰ ৰূপ ধাৰণ কৰিছে গোৱালপাৰা জিলাত প্ৰতি নিশাই একো একোটা পৰিয়াললৈ হাতী মানুহৰ সংঘাতৰ ফলশ্ৰুতিত নামি আহিছে অমানিশাৰ এন্ধাৰ বনরিয়া হাতীর আক্রমণত মানুহৰ মৃত্যু অথবা ঘর দ্বার খেতি বাতি তহিলং করা খবর গোয়ালপারা জেলাবাসীর এতিয়া তেনেই এটা সাধারণ ঘটনায় পরিণত জেলাখনের টুকুরার হাদিগাঁও নিশা ত্রিশ পঁয়ত্রিশটা বনের হাতীর এটা বৃহৎ জাকে তাণ্ডব চলাই গাঁওখার চারিটাক বাসগৃহ ভাঙি ধ্বংসস্তূপত পরিণত করে নিশা হাতীর আক্রমণের পর কথম্পি প্রাণ রক্ষা পড়ে সন্দ চক্রবর্তীর পরিয়ালের লোকসকলৰ নিশা শুই থকা অবস্থা প্রায় তিন বজাত বৃহৎ বনের হাতীর জাকটে ঘৰৰ চৌহদত প্ৰৱেশ কৰি ঘৰৰ এপদ এপদ সামগ্ৰী উলিয়াই ভাঙি চূৰ্ণাকৃত কৰে ইফালে হাতীৰ জাকটোৱে ঘৰৰ হাঁচতীয়া ধান চাউলো খাই তহিলং কৰে দুঘণ্টাৰো অধিক সময়ত তাণ্ডৱ চলোৱা হাতীৰ জাকটো তাণ্ডৱৰ পাছতে পৰিয়ালৰ লোকে দুৱাৰৰ ফাঁকেৰে নীৰৱে চাই থাকিবলগীয়া হ'ল অৱশেষত কৃষ্ণাই বন বিভাগে স্থানীয় ৰাইজৰ সহযোগত পুৱতি নিশা পৰিয়ালটোৰ সদস্যকেইজনক উদ্ধাৰ কৰিবলৈ সক্ষম হয় আনহাতে হাতীৰ জাকটোৱে তামোল আৰু কলগছৰ খেতি বাতিও অনিষ্ট সাধন কৰে এতিয়া কৃষ্ণাই হাদী গাঁৱৰ চৌদিশে হাহাকাৰ পৰিৱেশ থাকিবলৈ ঘৰ নাই খাবলৈ চাউল নাই বাচন বৰ্তনকে ধৰি সকলো ভাঙি চূৰ্ণ বিচূৰ্ণ কৰিলে বন্য হস্তিৰ জাকে যিটো এই ঘটনাটো আজি প্রায় তিন চারিদিনের পর ইয়াত উপদ্রব চলি আছে কালি নিশা ইয়ার চন্দন চক্রবর্তীর গৃহত যিটো তাণ্ডব সৃষ্টি করলে মানুষ মানে পরিথমপি রক্ষা পড়লে সে আমি মাত্র ভগৱানৰ ভগবানের সহায়ের কারণে রক্ষা পড়ছে এটা আমার সরকারখান অদূরদর্শিতার বাবে আজি হস্তি ধৰণে এনে বিচরণ করেছে সুপৰিকল্পিত কোনো পৰিকল্পনা নাই পৰিকল্পনাৰ অভাৱৰ বাবে আজি এই বন্য হস্তিবিলাকে আহি জনাঞ্চলত আহি ত্ৰাসৰ সৃষ্টি কৰিব পাৰিছে তেখেতসকলে এতিয়াও বিশেষজ্ঞ ব্যক্তিসকলক লৈ আহি এই হাতীবিলাকক কেনেকৈ ইয়াৰ পৰা মানে জনাঞ্চলৰ পৰা বনাঞ্চললৈ নিব পাৰে সেই কথাটো গুৰুত্ব দিব লাগে তেতিয়াহে ৰাইজ পৰিত্ৰাণ পাব ভারতের গৌরব গোটেই বিশ্বতেই ইয়ার সন্মান স্ট্রং মানে মাইথান স্টিল তেওঁলোকে কি আশা কৰিছিলে আৰু বৰ্তমান সেই চুক্তিখনত দেখিছে কি বা পাইছে কি তেওঁলোক সন্তুষ্ট নে অসন্তুষ্ট সেই বিষয়েও এই পৰিয়ালসমূহক যিসকল আছে নিৰ্যাতিতো দৰকাৰ ৰাইজে তেওঁলোকৰ মনৰ ভাৱ জনাতো দৰকাৰ মই বৰ্তমান উপস্থিত হৈছো শিৱসাগৰৰ গৌৰীসাগৰত গৰীসাগৰৰ এগৰাকী আলফা কেদাৰ দুহেজাৰ চৈধ্য চনৰ পৰা নিৰ্দেশ হৈ আছে তেওঁৰ নাম হৈছে ডালিনী দত্ত ওলফে অঞ্জু শইকীয়া মই অঞ্জু শইকীয়াৰ নিজৰ বায়েক আছে মিনু শইকীয়া মিনু শইকীয়াৰ পৰা জানিব বিচাৰিম আপোনালোকেও আচলতে ভুক্তভোগী এটা পৰিয়াল আপোনাৰ কি কব এই চুক্তিখনক লৈ কি কব এই চুক্তিখনক লৈ আমি ভুক্তভোগী খিনিয়ে অকণো সন্তুষ্ট হোৱা নাই গতিকে সন্তুষ্ট এইকাৰণেই হোৱা নাই আপোনালোকৰ চুক্তিত প্ৰথম সন্নিৱিষ্ট কৰক এই আমাৰ নিৰ্যাতিত সংগঠনৰ লৰা ছোৱালীখিনি আৰু যিখিনি হেৰাই গৈছে সেই হেৰাই যোৱাখিনি সুবিচাৰ এটা আপোনালোকৰ ফালৰ পৰা আমি প্ৰথম বিচাৰিছো তথ্য দিয়ক আমাক গতিকেলৈ প্ৰথমখিনি প্ৰথম এইখিনি হ'ব লাগিব তাৰপিছত আপোনালোকৰ আইনগতভাৱে কি চুক্তি লয় সেইখিনি আপোনালোকৰ বিচাৰ বিবেচনাৰ ওপৰত ভিত্তি কৰিব প্ৰথম আপোনালোকে এই চুক্তিখিনি আপোনালোকৰ দফাত সোমোৱাই লওক গতিকেলৈ এতিয়াও আপোনালোকে কিমান হাজাৰ হাজাৰ ল'ৰা ছোৱালী হেৰি সৰু সূত্ৰ দিব পৰা নাই সেইখিনি পৰিয়ালে কিমান ভুগিছে সেইখিনি গতিকে আপোনালোকে তেখেতৰ কি কব খালি প্ৰচাৰ মাধ্যমৰ যোগেদি যি চুক্তিৰ বিষয়ে যিখিনি জানিব পাৰিলো ইয়াত মূল বিষয় কিছুমান সন্নিৱিষ্ট হোৱা নাই যেনে ধৰি লওক নিৰ্দিষ্ট যিখিনি আলফাকেইদাৰ আছে এইখিনি দফাটো প্ৰথম আহিব লাগিছিল যিহেতুকে সেইখিনিৰ পৰিয়ালসকলে এতিয়াও বহু আকাংক্ষাৰে বাট চাই আছে ঘূৰি আহিব বুলি বা তেওঁলোকৰ বিষয়ে সদেশক জানিবৰ কাৰণে বাট চাই আছে গতিকে প্ৰথম দফাত এই কথাটো সোমাব লাগিছিল আৰু সোমোৱাৰ লগে লগে আলোচনা মাধ্যমৰ যোগেদি সেই পৰিয়াসৰসকলক সেই কেদাৰসকলৰ বিষয়ে জনোৱাটো আলোচনাৰ বিষয় মূল বিষয় হ'ব লাগিছিল আৰু আলোচনাৰ বিষয়টোত আলফাৰ যিটো প্ৰথম সৃষ্টিৰ মূল দফা আছিল সেই দফাৰ কিছুমান দফা বাদ পৰি গৈছে যেনে সাৰ্বভৌমত্বটো বিচাৰিছিল কিন্তু সাৰ্বভৌমত্ব সিমান সহজ নহয় কাৰণে তাৰ ছাইডৰ যিখিনি ৰাজনৈতিক সাৰ্বভৌমত্ব সামাজিক সাৰ্বভৌমত্ব অসমৰ অসমৰ উন্নতিৰ সাৰ্বভৌমত্ব অসমৰ সাংস্কৃতিক সাৰ্বভৌমত্ব এইখিনি কিন্তু সন্নিৰ্দিষ্ট সম্পূৰ্ণৰূপে হ'ব লাগিছিল তাৰ কিছু কিছু আংশিক সোমোৱা দেখা গৈছে কিন্তু সম্পূৰ্ণ এই বিষয়বিলাক আলোচনাৰ মাধ্যমেদি চুক্তিত স্বাক্ষৰিত হোৱা নাই অ হয় এই ধৰণে অসন্তুষ্টি প্ৰকাশ কৰিছে মই পুনৰ আহিছো মিনু শইকীয়ালৈ আপোনাৰ ভগ্নী কেতিয়াৰ পৰা নিৰ্দেশ হৈছিলে প্ৰায় তেওঁ তিৰাশী চনত ওলাই গৈছে তিৰাশী চনত ওলাই গৈছে তিৰাশীৰ পৰা তেওঁ এঘাৰ চনলৈকে সংগঠনত আছে গতিকে হেৰি চৈধ্য চনলৈকে তেওঁ তাত আছে কিন্তু তেওঁ বছৰ তাত কাৰ্যনিৰ্বাহ কৰাৰ পাছত তেখেতৰ মৃত্যুটো পৰেশ বৰুৱাই নাজানে তেওঁলোক নৱবৰ্ষৰ বনভোজত ডিব্ৰুগড়ৰ বিধায়ক প্ৰশান্ত ফুকনৰ নৃত্য সাবুাত নৈৰ কাষত বিধায়ক প্ৰশান্ত ফুকনে বাটি ভৰাই চিৰা গীত গীতত পলায় পলুৱাই নাছিলে নৱবৰ্ষৰ প্ৰথমটো দিনত বালেমান যুৱতীৰ সৈতে হেঁপাঁ পলুৱাই নাচিছে বিধায়কগুলো বনভোস্থলীত হ'ল কেন্দ্ৰীয় মন্ত্রী সৰ্বানন্দ সোণালক গেংষ্টাৰ গলদ্বীপ ব্ৰাৰক সন্তাসবাদী ঘোষণা সতীন্দৰজিত সিং ওৰফে গলদ্বীপ ব্ৰাৰক সন্তাসবাদী ঘোষণা কৰিলে কেন্দ্ৰীয় চৰকাৰে সন্তাসবাদ বিৰোধী আইন ইউ এ পি এৰ অধীনত সন্তাসবাদী ঘোষণা কেন্দ্ৰীয় চৰকাৰৰ নিষিদ্ধ সন্তাসবাদী সংগঠনৰে জড়িত গোলদ্বীপ ব্ৰাৰ ওৰফে সতীন্দৰজিৎ সিং বাব্বৰ খালছা ইণ্টাৰনেশ্যনেলৰ সৈতে জড়িত গ'লদ্বীপ ব্ৰাৰ আনহাতে সীমান্তৰে মাৰণাস্ত্ৰ সৰবৰাহত জড়িত সন্তাসবাদী গলদ্বীপ ৰাৰ সিন্ধু মুছেৱালা হত্যাকাণ্ডতো জড়িত আছিল গ'লদ্বীপ ৰা নৱবৰ্ষৰ প্ৰথম দিনাই আলফাৰ শক্তিক লৈ তাৎপৰ্যপূৰ্ণ মন্তব্য মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ স্থবিৰ হৈ পৰা আলফাৰ শক্তিক সক্ৰিয় কৰি চুক্তি কৰিলে মোদী চৰকাৰে অৰবিন্দ ৰাজখোৱা আৰু অনুপ চেতিয়া আজি ত্ৰিছ চল্লিশ বছৰ ধৰি এক বেলেগ জগতত আছিল বুলি মন্তব্য কৰি মুখ্যমন্ত্ৰীয়ে কলে ৰাইজৰ মাজৰ পৰা আঁতৰত আছিল আলফা যোৱা বছৰটোত দুখন পিছ ৰেকৰ্ড সম্পন্ন হৈছিলে আৰু আমাৰ চৰকাৰে দায়িত্ব লোৱাৰ পিছত এঘাৰখন পিছ একৰ্ড আমাৰ ৰাজ্যখনত সম্পন্ন হয় আৰু যদি আমি এতিয়া পৰেশ বৰুৱা বা আলফাৰ এটা ফেকশ্যনক বাদ দিও। তেতিয়া আজি দিনত এক্টিভ মিলিটেণ্ট অৰ্গেনাইজেশ্যন অসমত শেষ হৈছে দ্য ইৰা অফ মিলিটেন্সিজ অভাৰ বাই নাইণ্টি পাৰ্চেণ্ট যিটো আলফাৰ একৰ্ড হল তাত দুটা ডাঙৰ পইণ্ট আহিলে যে এইবাৰ ডিলিমিটেশ্যনৰ যি মূল প্ৰিন্সিপল আছিলো এই প্ৰিঞ্চিপলে মেইনটেইন কৰিব লাগিব গতিকে যিসকলে আলফাই কি পালে বুলি প্ৰশ্ন কৰে ডেফিনেটলি স্বাধীন অসম কোনো বিচৰাই নাছিলে গতিকে স্বাধীন অসম পোৱাতো সেইটো কোনেও পাবও নোৱাৰে সম্ভৱো নহয় গতিকে সেইটোতো আউট অফ কুৱেশ্যন কিন্তু খিলঞ্জীয়াৰ অধিকাৰ নিৰ্বাচনী আয়োগে ফাৰ্ষ্ট ষ্টেজত সুৰক্ষিত কৰিলে ছেকেণ্ড ষ্টেজত আলফাৰ ৰেকৰ্ডখনে যে যি প্ৰিন্সিপল দুহেজাৰ তেইছত ব্যৱহাৰ কৰা হ'ল ভৱিষ্যতেও একেই প্ৰিঞ্চিপল ব্যৱহাৰ কৰিব লাগিব দেশত যি প্ৰিন্সিপল হয় হ'ব কিন্তু অসমৰ প্ৰিঞ্চিপল তেইছৰ ডিলিমিটেশ্যনৰ প্ৰিঞ্চিপল হ'ব আমি যদি ৰেকৰ্ডখন চাওঁ যে ধীন আলফা স্বাধীনক বাদ দি অসমত আৰু কোনো উগ্ৰপন্থী সংগঠন নাই অসমত নব্বৈ শতাংশ উগ্ৰপন্থী নোহোৱা হ'ল বুলিও তাৎপৰ্যপূৰ্ণ মন্তব্য মুখ্যমন্ত্ৰীৰ লগতে পৰেশ বৰুৱা অসমলৈ আহিলে ক'ত কি সমস্যা হৈ আছে তেওঁ গম পাব বুলি ক'লে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই পৰেশ বৰুৱা ডাঙৰীয়াৰ লগত মই তিনিমাহ ছমাহত ফোনতো কথা পাতি থাকো আৰু সংবাদৰ কোনো কমি নাই তেওঁৰ লগত এভৰি থ্ৰী মান্থ এভৰি ফ'ৰ মান্থ মই এতিয়াও ভাবি থৈছো যে নেক্সট ছয় সাত দিনত এবাৰ কথা পাতিম ছ' অসমৰ মুখ্যমন্ত্ৰীয়ে আগত তেওঁৰ লগত কথা পতা নাছিল চ নক টু হিম ডিৰেক্টলি পাই কি কথা আছে কওক ময়ো আপোনাৰ কথাখিনি কম আপুনি মোৰ কথা কম পৰেশ বৰুৱাৰ অসমক যে ভাল পায় তাৰ ওপৰত মোৰ ডাউট নাই কিন্তু ইয়াত আহিলে তেখেতে গম পাব যে অসমৰ পৰিৱেশটো ক'ৰ পৰা প্ৰব্লেমেটিক হৈ আছে না ইন এণ্টেয়াৰ আলফা চাৰ্টাৰ দা ইলিগেল ইমিগ্ৰেণ্টছ ফ্ৰম বাংলাদেশ ইজ নট বিং ৰিকগনাইজ এ প্ৰব্লেম এতিয়া যদি আমি স্বাধীন অসম ল'ব লাগে আৰু স্বাধীন অসমত যদি অসমীয়া মানুহ এজনে মুখ্যমন্ত্ৰী হ'ব নোৱাৰে এইখন স্বাধীন অসমৰ কি ভেলু আছে সেইকাৰণে মই মই মনত সদায় মোৰ এটা ধাৰণা আগত যিজন বৰুৱা অসমৰ পৰা ওলাই গৈছিল তেওঁ যদি ত্ৰিশ বছৰ পিছত অসমত আহে তেওঁৰ চাৰ্টাৰ অফ ডিমাণ্ড নিজে চেঞ্জ হৈ যাব এটা দুটা নহয় এশ পঁচপন্নটাকৈ ভূমিকম্প জোকাৰি গল জাপানক সোমবাৰে ক্ৰমাগতভাৱে এশ পঁচপন্নটাকৈ ভূমিকম্প জোকাৰিলে জাপান এশ পঁচপন্নটা ভূমিকম্পৰ জোকাৰণিৰ ভিতৰত ছটা প্ৰবল ভূমিকম্প আছিল প্ৰলয়নকাৰী ভূমিকম্পৰ ফলত কেইবাটাও ঘৰ ক্ষতিসাধন হোৱাৰ লগতে ভূমিকম্পত এই পৰ্যন্ত ছজন লোকৰ প্ৰাণ হানি হোৱাৰ বাতৰি পোৱা হৈছে জাপানৰ প্ৰধানমন্ত্ৰী ফুমিঅ পিছিডাই জনোৱা মতে বিশ্বৰ ক্ষতিসাধন হৈছে ভূমিকম্পত যুদ্ধকালীন তৎপৰতা উদ্ধাৰ অভিযান অব্যাহত ৰাখিছে চৰকাৰে ভূমিকম্পৰ ফলত বহু লোক প্ৰচণ্ড শীতৰ মাজতে কটাবলগীয়া হৈছে কেইবাতকৰণকাৰীৰ দৃশ্য এয়া বৃহৎ ফাঁত মেলিছে ৰাজপথত ৰাজপথ সম্পূৰ্ণৰূপে বিধ্বস্ত হৈ পৰিছে ভূমিকম্পৰ জোকাৰণিত ইফালে ড্ৰোন ভিজুৱেলত ফুটেজৰ দেখিবলৈ পোৱা হৈছে মাছ ধৰা বন্দৰত ডুব যোৱা নাও আৰু ৱাজিমাত হোৱা বৃহৎ অগ্নিকাণ্ডৰ ফলত হোৱা ধ্বংসলীলা ভূমিকম্পৰ পিছতে ৱাজিমাত এক বৃহৎ অগ্নিকাণ্ডত শাৰী শাৰীকৈ ঘৰ জুইত জাহ জুৱা পৰিলক্ষিত হ'ল বিধ্বংসী জুইৰ ফলত তেত্ৰিছ হাজাৰৰো অধিক পৰিয়ালৰ ফলত বিদ্যুৎ সংযোগ ব্যাহত হয় জুইৰ ফলত ঘৰ দুৱাৰ হেৰুৱাই অস্থায়ী শিবিৰত আশ্ৰয় ল'বলগীয়া হৈছে দুৰ্গতজনে ভূমিকম্পৰ ফলত এনেদৰে অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হ'ল শাৰী শাৰী কেইবাটাও ঘৰ জ্বলি স্বাৰখাৰ হৈ পৰিল তেত্ৰিছ হাজাৰৰো অধিক পৰিয়ালৰ মাজত বিদ্যুৎ সংযোগ ব্যাহত হৈ পৰে ভূমিকম্প আৰু অগ্নিকাণ্ডৰ ফলত